বেশি পকাই লাগে যিমান গেলি লাগিলে হৈ যাব মাইনাই খাব লাগে আহা কৈ আছা কি দেখালো নে দালি এক্সট্ৰা নম্বৰ নহয় এনে এনে এগাল বনাই লাভ নাই নহয় আজি ভিডিঅ'টো খুব ধুনীয়া হ'বলৈ গৈ আছে গতিকে এইবোৰ খানা চানা হ'ব কিবা কিবি হ'ব ৰাতিলে আপোনালোকে ভিডিঅ'টো চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে বিলাহী চাটনি কেঁচা বিলাহী আৰু আম বিহু পেছে দিয়ন মই তেনেকে হেৰি কৰা হ'ল আৰু বেছি ষ্টাইল কৰি আহিও মানে কাম কৰিব লাগে জালা মানুহজনী মুখখন দেখা তেতিয়াহে ভাল লাগিব আজি কাপোৰযোৰ ইমান ধুনীয়া লাগিছে মস্তি লাগিছে আমাৰ পূজা এতিয়া এয়া হৈ গ'ল নাৰায়ণ পূজা আৰু দেৱে এয়া বস্ত্ৰ সলালে চিভিল ড্ৰেছত আহিছে দেৱ এতিয়া জিন্স পিন্ধা দেখা নাই এদিন চাব লাগিব জিন্স পিন্ধা চাব লাগিব দেৱক ন তাকে এয়া সত্যনাৰায়ণ পূজা ভোগ এয়া ভোগ বিলোৱা হ'ব এতিয়া হা অ জিন্স পিন্ধিব লাগিব আহোঁতে গাড়ী পিন্ধি আহিব খাইছা মাইনা উঠাই থৈ দিছো আকৌ যদি কয় কেনেবাকে নোখোৱাকে পঠাই দিলে আৰু নালাগে হা এতিয়া আৰু নালাগে এটা এটা দি দে নালাগে হ'ব মেমৰি কাৰ্ড
এইফালে কেক কাটি এয়া সবকে ভগাবলৈ আমাৰ মইনা বাইদেউ লৈ লৈ গৈ আছে আৰু ইহঁতে সজাই আছে এইফালে আকৌ এয়া বৌ আহিছে অকণমান দেৰিকৈ আহি পালে কেক কাটি শেষে হ'ল বাকী ৰাইজে খাবই হৈ গ'ল এতিয়া এয়া ভাত পানী দিয়াত লাগি গ'লোঁ অ' পোৱালিকেইটাক দিছ সব খোৱাব আমার মইনা বাইদে বিলাই আছে আমার মাইনাই এইডাল একে শেষত আৰু একদম আহি ওলালহি সকলো মানুহক আগবঢ়াবলৈ যাওঁতে দৰজা মুখতে দেখিছোঁ আহি পেলাই দৰজা মুখত এডাল পৰি আছে কি ডাঙৰ প্ৰকাণ্ড এডাল আৰু ই এডাল মস্ত দীঘল ইয়াৰ নেগুডাল ওলাই আছে সি মস্ত দীঘল এডাল খাপ নিজে নিজে খাই কৰি আছে এইটো ডেৰ ঘণ্টামান লাগিলে খেদোতে খেদোতে